हेलो फ्रेंड्स की खबर आज 26 मोर बार्थडे बार्थडे स्पेशल आज खाना कि जाना एकदम गुवाहाटी गरम खाना सब एकदम भेराइटी खाना यार पानी दिया भात पैता भात तार पिछते दाल बुट और चाना द्वितीयते तार बाबे आइटम रेडी करिछो यार आसे এয়া হৈছে কল পচলা সয়াবিন ৰঙলাও ভাজি পদিনা চাটনি পদিনা নৰসিংহ আমটেঙাৰ চাটনি এইটো হৈছে ৰঙলাও গুটি আমটেঙা ৰঙলাও গুটি ফ্ৰাই কৰি পেলাই মিক্সিত বনোৱা চাটনি লোকেল কণী আমৰ মিঠা টক খাৰলি কাহুদি কেঁচা পিঁয়াজ বিলাহী আলুগুটি লগত খৰিচাৰ পিটিকা এয়া হৈছে জলকীয়াৰ সৰিয়হ দিয়া আচাৰ একদম গৰমত এবাৰ আলতে চাহি পনীৰ চিকেন কাবাব পোলাও সবেই খায় চ' আজি বাৰ্থডেৰ দিনটোত একদম কেনেকুৱা লাগিছে খাদ্যটো বাকী মোৰ গ্ৰুপত থকাবিলাকক খুৱাব আজি নোৱাৰিলোঁ নেক্সট টাইম খুৱাই আছোঁ গোটেইসোপাক একেলগে লগ পায় নেকি হা কিন্তু একদম মানে যি গৰম বা গৰমত এইটো আজি ডিচিশ্যন ল'লোঁ যে নাই মাছ মাংস কিবাকিবি নাই একদম পানী দিয়া ভাত দুপৰীয়াই ভাত বনাই পানীটো ফ্ৰিজত ভৰাই এই আইচ গলাই নাই এই একদম ইয়াত আইচৰ টুকুৰাত ঢালি থৈ দিছোঁ মজা